নমস্কাৰ মই উৎপল কেন্দ্ৰৰ ওচৰত কিমান গুৰুত্ব অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেন্দ্ৰৰ ওচৰত কিমান গুৰুত্ব বিশেষকৈ অসমৰ শুনিবলৈ খুবেই ভাল নৰেন্দ্ৰ মোদী বা অমিত শ্বাহৰ মুখত অসমৰ নাম শুনিবলৈ খুবেই ভাল প্ৰধানমন্ত্ৰীৰ মুখত ভঙা ভঙা অসমীয়া ভাষা শুনিবলৈ খুবেই ভাল লগা অসমক এফৰ আসাম কৰাৰ কথা দেখিবলৈ খুবেই ভাল প্ৰধানমন্ত্ৰীৰ ডিঙিত ওলমি থকা অসমীয়া গামোচা কিন্তু আসল প্রশ্নটো হল সচাসচিকৈ অসমৰ গুরুত্ব কিমান প্রধানমন্ত্রী নরেন্দ্র মোদী বা সততে অসম ভ্রমণলৈ আহি থকা বিজেপিৰ কেন্দ্রীয় নেতৃত্বৰ ওচৰত প্রতিটো দুর্যোগৰ সময়তে আপোনালোকে মুখ্যমন্ত্রী বা অন্যান্য মন্ত্রীসকলৰ মুখত শুনি আহিছে প্রধানমন্ত্রী বা গৃহমন্ত্রী অসমৰ এই দুর্যোগৰ খবৰ লৈছে প্রতিটো মুহূর্ততে অসমৰ হৈতে থকাৰ আশ্বাস প্রদান কৰিছে আৰু সকলো সা সুবিধা প্রদান কৰাৰ কথা দিছে কিন্তু মুখ্যমন্ত্রী বা অন্যান্য মন্ত্রীসকলৰ মুখত এই কথা কেৱল কেন্দ্ৰক তুখামুত কৰাৰ বাহিৰে যে আন একো নহয় সেই কথা আপোনালোকৰ সমুখত প্ৰমাণ কৰি দিব কেইটামান তথ্যই প্ৰতিটো বানপানীতে কেন্দ্ৰই অসমক সাহায্যৰ কথা কয় আৰু অসম চৰকাৰেও কেন্দ্ৰৰ পৰা পৰ্যাপ্ত সাহায্য পোৱা বুলি দাবী কৰে কিন্তু সঁচাকৈ পায়নে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বা বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰৰ পৰা সেই সাহায্য উলিয়াই নিবলৈ সক্ষম হৈছেনে বিজেপিৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰৰ ওচৰত সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মা বা অসমৰ যে কোনো গুৰুত্ব নাই মন কৰক এইকেইটা তথ্য লৈ এয়া হৈছে প্ৰাকৃতিক দুৰ্যোগৰ নামত অসমে কেন্দ্ৰীয় চৰকাৰৰ পৰা বিচৰা ধন আৰু কেন্দ্ৰীয় চৰকাৰে অসমক প্ৰদান কৰা ধনৰ তালিকা এই তালিকা দেখাৰ পাছত আপোনাৰ মনত কোনো সন্দেহ ৰৈ নাযায় যে নৰেন্দ্ৰ মোদী বা অমিত শ্বাহৰ ওচৰত অসমৰ গুৰুত্ব কিমান বছৰ 2018-19 অসমে বিচৰা ধন 2,509.07 কোটি টকা উচ্চস্তৰীয় সমিতিয়ে দিয়া অনুমোদন 138.38 কোটি টকা আৰু NDRFএ মুকলি কৰা ধন হৈছে শূন্য বছৰ 2019-20 অসমে বিচৰা ধন 3,237.76 কোটি টকা উচ্চস্তৰীয় সমিতিয়ে দিয়া অনুমোদন 616.63 কোটি টকা আৰু NDRFএ মুকলি কৰা ধন শূন্য বছৰ 2020-21 অসমে বিচৰা ধন 2,640.87 কোটি টকা উচ্চস্তৰীয় সমিতিয়ে দিয়া অনুমোদন 437.15 কোটি টকা আৰু NDRFএ মুকলি কৰা ধন মাত্ৰ 44.37 কোটি টকা বছৰ 2021-22 অসমে বিচৰা ধন 1,088.18 কোটি টকা উচ্চস্তৰীয় সমিতিয়ে দিয়া অনুমোদন 51.53 কোটি টকা NDRFএ মুকলি কৰা ধন এপইচাও নাই বছৰ 2022-23 অসমে বিচৰা ধন 1,309.50 কোটি টকা উচ্চস্তৰীয় সমিতিয়ে দিয়া অনুমোদন 520.47 কোটি টকা NDRFএ মুকলি কৰা ধন মাত্ৰ 160.94 কোটি টকা অৰ্থাৎ বিগত 5 বছৰত কেন্দ্ৰৰ পৰা অসমে প্ৰাকৃতিক দুৰ্যোগৰ বাবে সাহাৰ্য বিচাৰিছিল সৰ্বমুঠ 10,785.38 কোটি টকা বিপৰীতে উচ্চস্তৰীয় সমিতিয়ে অনুমোদন দিছিল 1,243.69 কোটি টকা কিন্তু প্ৰাকৃতিক দুৰ্যোগ বানপানীৰ নামত অসমে NDRFৰ পৰা পালে মাত্ৰ 250.31 কোটি টকা এয়া হৈছে বাস্তৱ এয়া হৈছে বাস্তৱত অসমৰ প্ৰতি থকা নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰৰ দায়বদ্ধতা এয়া হৈছে বাস্তৱত কেন্দ্ৰৰ ওচৰত সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্ব এনেদৰে অসমে বিচৰা বা পাব লগা ধন দিয়াত সদায় উপেক্ষা কৰি আহিছে কেন্দ্ৰীয় চৰকাৰে আৰু তাক উলিয়াই অনাত এনেদৰে ব্যৰ্থ সৰ্বানন্দ সোণোৱাল কিম্বা হিমন্ত বিশ্ব শৰ্মা